नमस्कार आपनालोक सकलोके पुनर्बार स्वागतम जनाइछो मय मजिद बन्धु सकल पलकते सावहक आजि नौटा गुरुत्वपूर्ण खबर प्रथमटो खबर अखमर कोनो कथाते मात मातिबो नालागे आमसु आरो एआईयूडीएफ आरो आमसुक स्पष्ट हकियोनी मुख्यमंत्री हिमंत बिश्व शर्मार खजाय जिला कर्तनत राइज आरो सरकारर माजत हुमुवार प्रयोजन नय आमसु आरो एआईयूडीएफर সংবাদ মাধ্যমৰ সন্মুখত আমচু আৰু এআইইউডিএফক স্পষ্ট হকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হজাই জিলা গঠনত এই দুই দলে কোনো ভূমিকা গ্ৰহণ কৰা নাছিল বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ আনহাতে ভৱিষ্যতে অসমৰ কোনো কথাতেই আমচু আৰু এআইইউডিএফে মাত মাতিব নালাগে বুলিও সকিয়াই দিয়ে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে নৱবৰ্ষৰ পহিলা দিনটোত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল অসমৰ চাৰি জিলা কৰ্তনৰ বিষয়ে सरकारे जिलार मर्यादा प्रदान करा हजाय तामुलपुर बजाली आरो विश्वनाथक पुनर पूर्वर जिलार होते संलग्न करार कथा घोषणा करिसिल मुख्यमंत्रीये सरकारर एई सिद्धान्तर विरुद्धे एतिया एई सारि जिलात व्यापक प्रतिबाद सब्यस्त करिसे राजनैतिक आरो आंचलिक दल संगठने हजाय जिलातो एआईयूडीएफ आरो आमसुये प्रतिबादी कार्यसूची रूपायित करा परिलक्षित होइसिल आरो तार पिछतेई आमसुक स्पष्ट हकियोनी मुख्यमंत्रीर পৰৱৰ্তী খবৰ 26 জানুৱাৰী পূৰ্বে কমতাপুৰ ৰাজ্য গঠনৰ সম্ভাৱনা অসম আৰু পশ্চিমবংগৰ বৃহৎ অংশ সামৰি হ'ব কমতাপুৰ ৰাজ্য 26 জানুৱাৰী পূৰ্বে কমতাপুৰ ৰাজ্য গঠনৰ সম্ভাৱনা অসম আৰু পশ্চিমবংগৰ বৃহৎ অংশ সামৰি হ'ব কমতাপুৰ ৰাজ্য বিদ্ৰোহী সংগঠন কেএলৰ হৈতে সম্পূৰ্ণ হৈছে আলোচনা কমতাপুৰ ৰাজ্য হলে অসম আৰু পশ্চিমবংগ হেৰুৱাব লাগিব বৃহৎ অংশ 26 জানুৱাৰী পূৰ্বে কেৱলৰ সৈতে কেন্দ্ৰীয় চৰকাৰে কৰিব পাৰে শান্তি চুক্তিত স্বাক্ষৰ অসমৰ অবিভক্ত গোৱালপাৰা জিলাক সামৰি কেৱলৈ অংকন কৰিছে মানচিত্ৰ অসমৰ বঙাইগাঁও চিৰাং কোকৰাঝাৰ দক্ষিণ চালমৰা গোৱালপাৰা আৰু ধুবুৰী জিলা অন্তৰ্ভুক্ত হ'ব কমতাপুৰ ৰাজ্যত পৰৱৰ্তী খবৰ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী আগন্তুক 7 দিনলৈ ৰাজ্যত পৰিব প্ৰচণ্ড হিট ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী আগন্তুক 7 দিনলৈ ৰাজ্যৰ পৰাস্তম্ভ হ'ব নিম্নগামী ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধাৰাকাৰ বৰষুণ শিলাবৃষ্টি আৰু বজ্ৰপাত পৰাৰ সম্ভাৱনা আছে 10 ডিগ্ৰী পৰ্যন্ত অবনমিত হ'ব ৰাজ্যৰ পৰাস্তম্ভ 9 জানুৱাৰীলৈকে অব্যাহত থাকিব শীতৰ প্ৰকোপ সৰ্বোচ্চ তাপমাত্ৰা 25 ডিগ্ৰী হোৱাৰ সম্ভাৱনা আছে এই আগজাননী দিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জুনুৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট যদি তালোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ সৌধ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৰ আমচুৱে কাকো ভয় নকৰে ৰাজনৈতিকভাৱে অসমৰ সংখ্যালঘুক স্তব্ধ কৰিব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাই এই অভিযোগ উত্থাপন কৰিছে আমচুৱে আমচুৱে কাকো ভয় নকৰে ৰাজনৈতিকভাৱে অসমৰ সংখ্যালঘুক স্তব্ধ কৰিব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাই জিলা বিলুপ্তিকৰণৰ জৰিয়তে সংখ্যালঘুক লৈ ব্লু প্ৰিণ্ট ৰচনা কৰিছে মুখ্যমন্ত্ৰীয়ে হজা জিলা গঠন কৰাত হিমন্ত বিশ্ব শৰ্মাৰ কোনো অৱদান নাছিল অসমৰ প্ৰতিটো সমস্যাক লৈ মাত মতাৰ অধিকাৰ আছে আমচুৰ মুখ্যমন্ত্ৰীয়ে সংবিধান জানেনে নাই এই বুলি প্ৰশ্ন উত্থাপন কৰিছে আমচুৱে অসমৰ মুছলমানৰ সমস্যাক লৈ প্ৰতিদিনে মাত মাতি যাব আমচুৱে অসমৰ সমস্যাক লৈ আমচুৱে মাত মাতিবলৈ হিমন্ত বিশ্ব শৰ্মাৰ চাৰ্টিফিকেট নালাগে আমচুৱে কোনো দিনে কাকো কেৰেপ কৰা নাই আমচুক ভাবুকি দি জেলত পঠাই গুলি কৰিও প্ৰতিবাদী কণ্ঠক স্তব্ধ কৰিব নোৱাৰিব এনেকুৱা টুলুঙা মন্তব্য কৰাতকৈ গাদী এৰি দিয়ক মুখ্যমন্ত্ৰীয়ে জিলা বিলুপ্তিকৰণৰ ক্ষেত্ৰত আমচু সোমোৱাৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে
অসমৰ কোনো কথাত আমচুৰ ভূমিকা নাই আৰু নাথাকে, এই মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। হজাই জিলা নিৰ্মাণ কৰোঁতে আমচুৰ অৰিহণা নাছিল, এই মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। আৰু তাৰ পিছতে মুখ্যমন্ত্ৰীক এইদৰে প্ৰত্যুত্তৰ দিলে সদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৱে। পৰৱৰ্তী খবৰ, শীঘ্ৰেই দেশৰ কোটি কোটি কৃষকৰ বেংক একাউণ্টত সোমাব পি এম কিষাণ সন্মান নিধিৰ ধন। শীঘ্ৰেই দেশৰ কোটি কোটি লোকৰ বেংক একাউণ্টত সোমাব চৰকাৰী ধন। মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। পি এম কিষাণৰ হিতাধিকাৰীলৈ সুখবৰ, শীঘ্ৰেই 13 নম্বৰ কিস্তি মুকলি কৰি দিব মোদী চৰকাৰে। ধন লাভ কৰিবলৈ হিতাধিকাৰীয়ে কৰিব লাগিব 3টা কাম। প্ৰথমতে আপোনালোকে কৰিব লাগিব নিৰ্দিষ্ট পৰ্টেলত কৰিব লাগিব আধাৰ সংযুক্ত, আৰু সম্পাদন কৰিব লাগিব ই KYC-ৰ কাম, লগতে নিজৰ নামত থকা ভূমি সম্পৰ্কীয় নথিও সংলগ্নকৰণ কৰিব লাগিব। আৰু নথি সম্পৰ্কীয় অসুবিধাৰ সন্মুখীন হ'লে আপুনি দিব পাৰিব অভিযোগ। যোগাযোগ কৰক অথবা কিবা অভিযোগ থাকিলে আপোনালোকে ফোন কৰক 03612800213 এই নম্বৰত। পৰৱৰ্তী খবৰ, আধাৰ কাৰ্ডক লৈ জৰুৰী খবৰ। আধাৰ কাৰ্ড থকাসকলে এতিয়াৰ পৰা লাভ কৰিব এই সুবিধা। আধাৰ কাৰ্ডক লৈ জৰুৰী খবৰ, এতিয়াৰ পৰা আধাৰ কাৰ্ডত তথ্য সলনি কৰিবলৈ যাব নালাগে আধাৰ কেন্দ্ৰলৈ, অতি সহজতে ঘৰতে কৰিব পাৰিব আধাৰ কাৰ্ডৰ কাম। আধাৰ কাৰ্ডৰ গৰাকীয়ে অনলাইনতে আপডেট কৰিব পাৰিব আপোনাৰ ঠিকনা। এই নতুন প্ৰক্ৰিয়াত দাখিল কৰিব নালাগে কোনো ধৰণৰ নথিপত্ৰ। নতুন ঠিকনাৰ প্ৰমাণপত্ৰ দাখিল নকৰাকৈয়েই সলনি কৰিব পাৰিব আপোনাৰ ঠিকনা। পৰিয়ালৰ মুৰব্বীৰ সন্মতি লৈ সলনি কৰিব পাৰিব ঠিকনা। SSUP অৰ্থাৎ ছেল্ফ ছাৰ্ভিচ আপডেট পৰ্টেলৰ সৈতে কৰিব পাৰিব আধাৰ আপডেট। পৰৱৰ্তী খবৰ, বিদ্যুৎ গ্ৰাহকলৈ সাময়িক সকাহ, মাৰ্চৰ পূৰ্বে বৃদ্ধি নহয় বিদ্যুৎ মাচুল, এই কথা ঘোষণা বিভাগীয় কৰ্তৃপক্ষৰ। বিদ্যুতৰ মাচুল বৃদ্ধি সন্দৰ্ভত গ্ৰাহকলৈ সাময়িক সকাহ, মাৰ্চৰ পূৰ্বে বৃদ্ধি নহয় বিদ্যুৎ মাচুল, সকলো পক্ষৰ মতামত গ্ৰহণ কৰিহে বিদ্যুৎ নিয়ামক আয়োগে দিব সিদ্ধান্ত। 22 জানুৱাৰীলৈকে ৰাইজ দল সংগঠন প্ৰতিষ্ঠানে অনলাইন যোগে দিব পাৰিব অভিযোগ। মাৰ্চৰ প্ৰথম সপ্তাহত বিদ্যুৎ নিয়ামক আয়োগৰ শুনানিৰ সম্ভাৱনা আছে। সকলো পক্ষৰ শুনানি গ্ৰহণৰ পিছতহে বিদ্যুতৰ মাচুলক লৈ গ্ৰহণ কৰা হ'ব সিদ্ধান্ত। সদ্যহতে কাৰ্যকৰী হোৱা নাই বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ। পৰৱৰ্তী খবৰ, চিনেমা হলৰ ভিতৰত খাদ্য সামগ্ৰী লৈ যোৱা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান। চিনেমা হললৈ খাদ্য লৈ যাব পাৰিবনে নাই সেই সন্দৰ্ভত মঙলবাৰে উচ্চতম ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ শুনানি প্ৰদান কৰে। এই শুনানিত কয় যে চিনেমা হল হ'ল মনোৰঞ্জনৰ স্থান, জিম নহয় যে তাত পুষ্টিকৰ খাদ্য লৈ যাব লাগিব। জম্মু উচ্চ ন্যায়ালয়ে চিনেমা হলত বাহিৰৰ পৰা খাদ্য সামগ্ৰী লোৱাৰ অনুমতি দিয়াৰ সিদ্ধান্তক প্ৰত্যাহাৰ কৰে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। জম্মু কাশ্মীৰৰ উচ্চ ন্যায়ালয়ে হলত বাহিৰৰ খাদ্য খোৱাৰ অনুমতি দিছিল, কিন্তু উচ্চতম ন্যায়ালয়ে এই আদেশ উচিত নহয় বুলি মন্তব্য কৰে। মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড় আৰু ন্যায়াধীশ PS নৰসিংহৰ বিচাৰপীঠে এই শুনানি গ্ৰহণ কৰে। ন্যায়ালয়ে কয় যে চিনেমা হলটো জিম চেণ্টাৰ নহয় যে তাত আপোনাক স্বাস্থ্যকৰ খাদ্যৰ প্ৰয়োজন হ'ব, এয়া মনোৰঞ্জনৰ স্থান। চিনেমা হল হৈছে ব্যক্তিগত সম্পত্তি, আইনী নিয়ম সাপেক্ষে মালিকে সিদ্ধান্ত গ্ৰহণ কৰিব। কিন্তু উচ্চ ন্যায়ালয়ে কেনেকৈ ক'ব পাৰে যে তেওঁলোকে চিনেমা হলৰ ভিতৰত যিকোনো খাদ্য আনিব পাৰে? লগতে কয় যে চিনেমা চাবনে নাচাব সেয়া দৰ্শকৰ পচন্দ, কিন্তু তেওঁলোকে চিনেমা হলত প্ৰৱেশ কৰাৰ পিছত তেওঁলোকে মেনেজমেণ্টৰ নিয়ম মানি চলিব লাগিব। পৰৱৰ্তী খবৰ, চীন আৰু ভাৰতীয় সৈন্যৰ সংঘৰ্ষৰ পিছত প্ৰথমবাৰৰ বাবে অৰুণাচল প্ৰদেশৰ চিয়াং জিলাত উপস্থিত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। অৰুণাচলৰ টাৱাং ছেক্টৰত চীন আৰু ভাৰতীয় সৈন্যৰ মাজত সংঘটিত হোৱা সংঘৰ্ষৰ পিছত মঙলবাৰে প্ৰথমবাৰৰ বাবে অৰুণাচল প্ৰদেশৰ চিয়াং জিলা ভ্ৰমণ কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে।
জিলাখনত উপস্থিত হওয়ার পিছত রাজনাথ সিংহে সীমান্ত পথ সংস্থায় নির্মাণ করা 27টা আন্তঃগাঁথনিগত প্রকল্পর লগতে সিয়ম দলংখন উদ্বোধন করে। বি আর ওই নির্মাণ করা এই দলংয়ে অলং ইকিয়ং সংযোগ করিব। প্রতিরক্ষা মন্ত্রী রাজনাথ সিংহে ভাষণত কোনো দেশের নাম নোলাকই বসুদৈব কুটুম্বকমর বার্তা ভারতের ভূমিরপরাই গল বলে ইঙ্গিতে চীনক বার্তা প্রদান করে। কয় যে ভারত শান্তির উপহাহক হওয়ার লগতে শক্তির উপহাহক। কয় যে পৃথিবীত প্রতিদিনে কোনো নহয় কোনো ধরনের সংঘাতময় পরিস্থিতির সৃষ্টি হয়, কিন্তু ভারতে সদায় যুদ্ধর বিরুদ্ধে কই আহিছে আর এইটাই ভারতের নীতি হয়ে আহিছে। ইয়ার পিছতে রাজনাথ সিংহে চীনক সকিয়াই দিয়ে কয় যে আমি যুদ্ধত বিশ্বাস নকরো, কিন্তু যদি আমার উপর যুদ্ধ জাপি দিয়া হয় তেন্তে আমি যিকোনো প্রত্যাহ্বানের সম্মুখীন হবলৈ সাজু। তেও লগতে উল্লেখ করে যে আমার পূব দিক যিমানে শক্তিশালী হব সিমানে আমার গোটেই দেশখন শক্তিশালী হব। উত্তর পূব অঞ্চল কেবল আমার দেশের সামগ্রিক উন্নয়নের বাবেই নহয় পূব এশিয়ার সঙ্গে আমার পুনর্গঠন, বাণিজ্য, ভ্রমণ আর পর্যটনের দুয়ারমুখ বলে আমি বিশ্বাস করো। আমার দেশের এই পূব অংশ যিমানে শক্তিশালী হব সিমানে আমার সমগ্র দেশ শক্তিশালী হব। এই মন্তব্য দেশের প্রতিরক্ষা মন্ত্রী রাজনাথ সিংহর। উল্লেখযোগ্য যে আজি প্রতিরক্ষা মন্ত্রী উদ্বোধন করা এই দলংখনে প্রকৃত নিয়ন্ত্রণ রেখার সুদূর অঞ্চলত সৈন্য নিয়োগ করার ক্ষেত্র সামরিক সুবিধা প্রদান করার বাবে সর্বোচ্চ গুরুত্বপূর্ণ। সয়াম নদীর উপরে নির্মাণ করা এই দলংখন 100 মিটার দৈর্ঘ্যর। এই দলংখনে স্থানীয় রাইজর চলাচলত সহায় করিব।